মৰম সঁচাই তুমি বহুত ষ্ট্ৰং হয়। আজি মানিব লাগিব তোমাক। ভবাই নাছিলোঁ তুমি ইমান দূৰলৈকে আহিব পাৰিবা বুলি। তুমি সেই বিপদৰ সময়বোৰ, দুখৰ দিনবোৰ অতিক্ৰম কৰি জীৱন পথত আগুৱাই যাব পাৰিবা বুলি। আগতে তুমি যেনেকুৱা আছিলা ন, এতিয়া তুমি সঁচাই বহুত সলনি হ'লা। মনত আছেনে তোমাৰ, যেতিয়া তোমাৰ দুখৰ সময়বোৰ আহিছিল তেতিয়াও তুমি নিজকে বহুত হেপী ৰাখিছিলা। তেতিয়া কোনো নাছিল তোমাৰ কাষত সুধিবলৈ, তুমি বাৰু সুখী আছানে? কিন্তু মই জানো তুমি সেই সময়ত কিমান দুখত আছিলা, কিমান ভাগি পৰিছিলা নিজক লৈ। তথাপিও তুমি প্ৰতিদিনাই নিজকে কেনেকৈ সুখী ৰাখিছিলা, দুখৰ চকুলো কেনেকৈ ঢাকি ৰাখিছিলা। তোমাৰ এইবোৰ দেখি আজি মই গৌৰৱ কৰোঁ। তুমি প্ৰমাণ কৰি দিলা যে তুমি কেতিয়াও দুৰ্বল নহয়। যেনেদৰে তুমি নিজকে বুজি পাইছিলা বা তোমাক এই পৃথিৱীয়ে জনাইছিল। তুমি নিজকে বেলেগৰ দৃষ্টিৰে চাই নিজকে বিচাৰ কৰিছিলা যে তুমি এতিয়া শুদ্ধ হয় নে নহয়। আৰু এই সুযোগতে কিমানবাৰ যে মানুহে তোমাক সমালোচনা কৰিছিল, তোমাক ঘৃণা চকুৰে চাইছিল। কিন্তু তথাপিও তুমি কেতিয়াও হাৰ মনা নাছিলা। নিজৰ জীৱনৰ কৰ্মবোৰ কৰি গৈছিলা। কিয়নো তুমি জানিছিলা যে মানুহৰ কথাবোৰে আৰু দৃষ্টিভংগীৰে তোমাক মানসিকভাৱে আমনি কৰিব নোৱাৰে। কাৰণ সিহঁততকৈ বেছি তুমি নিজক বুজি পোৱা। তোমাৰো বাৰু বহুত ভুল হৈছিল, কিন্তু তুমি সেই ভুলবোৰৰ কথা ভাবি ভাবি নিজৰ সময়বোৰ অপব্যয় কৰাতকৈ সেই ভুলবোৰক তুমি শুধৰাই নতুনকৈ আৰম্ভ কৰিছিলা। আৰু এই ভুলবোৰৰ কাৰণে তুমি বহু কথা শিকিব পাৰিলা। বুজি পালা যে নিজৰ লগত নিজৰ সম্পৰ্কটোৱে সকলোতকৈ মধুৰ হয়। যিবোৰ কথা তোমাক আজি বেলেগে অনুভৱ কৰালে। আৰু নহবানো কিয়, তুমি নিজেই একো চিন্তা ভাৱনা নকৰাতকৈ নিজে নিজে আগুৱাই গৈছিলা জীৱনত। কিন্তু মই এতিয়া তোমাক জানো, তুমি নিজকে সলনি কৰিলা। জীৱনৰ সকলো সুখ দুখ তুমি সংযত কৰিব পাৰা। আৰু তোমাৰ এই কামবোৰৰ বাবে আজি মই বহুত হেপী আছোঁ। মই নিজকে অনুপ্ৰাণিত হওঁ। চাগে তুমি সদায় জীৱনত এনেদৰে থাকিব বিচাৰিছিলা। তুমি সদায় এনেদৰে থাকিবা, কনফিডেণ্ট, হেপী, বিন্দাছ। তুমি আগুৱাই যোৱা, আৰু মই কথা দিছোঁ মই সদায় তোমাৰ সপক্ষে থাকিম আজীৱন।